বিশ্বনাথ পৰা বিহপুৰীয়া হৈ মাজুলীলৈ আৰু যোৰহাট হৈ পুনৰ বিশ্বনাথ চাৰিআলিলৈ প্ৰায় 450 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰি এই সজাগতা যাত্ৰা। যাত্ৰাৰ উদ্দেশ্য হ'ল সাংবাদিকসকলৰ সামাজিক সুৰক্ষা তথা গোলকীয় উষ্ণতা সন্দৰ্ভত সজাগতা সৃষ্টি কৰা। লেটছ পেডেলৰ প্ৰতিষ্ঠাপক স্নেহাংকৰ চক্ৰৱৰ্তীয়ে জনায় যে এই যাত্ৰা পথছোৱা তেওঁৰ লগতে তেজপুৰৰ এগৰাকী চাইকেল আৰোহী সুমেশ ৰায়ো চাইকেল চালনা কৰিছে। 16 আগষ্টত এই যাত্ৰাৰ আৰম্ভ আৰু 21 আগষ্টত সামৰণি কৰাৰ প্ৰয়াস স্নেহাংকৰ। ইতিমধ্যে বিশ্বনাথৰ চতিয়াত উপস্থিত হৈ স্নেহাংকৰে এই কথা সদৰি কৰে। এই যাত্ৰা তেজপুৰৰ চাইকেল বিপণী ট্ৰেক এণ্ড ট্ৰেইল বাইক এণ্ড হাইক চতিয়াৰ এক প্ৰকৃতি সম্পৰ্কীয় অনুষ্ঠান বনচাই আৰু বিশ্বনাথৰ ইউনাইটেড চাইকেল ষ্ট'ৰ্ছ মেডিক্লিন আৰু গ্ৰাফিকা অফছেটে যাত্ৰা পথত আৱশ্যকীয় কিছু সামগ্ৰীৰ যোগান ধৰে। আমাৰ দুটা উদ্দেশ্য লৈ আমি কৰিছোঁ। প্ৰথম হৈছে সাংবাদিকৰ সামাজিক সুৰক্ষা। এই বিষয়ত মই যোৱা বছৰো কৰিছিলোঁ, সেইটো সদায় মই কৰোঁ, চাইক্লিং কৰিলে সেইটো কৰোঁৱেই। তাৰপিছত এইবাৰ আমি কৰিছোঁ গোলকীয় উষ্ণতা বৃদ্ধিৰ সম্পৰ্কে সজাগতা, সেই বিষয়টো যাতে গ্ল'বেল ৱাৰ্মিঙৰ বিষয়টো আমি কথা বতৰা পাতিছোঁ। কাৰণ পৃথিৱীৰ উষ্ণতা প্ৰায় 3 ডিগ্ৰীমান বাঢ়ি যায় যিমান আছিলে তাতে। এতিয়া গ্লেচিয়াৰবিলাক গলি যোৱাটো, এতিয়া ক্লাইমেট চেঞ্জৰ কথা, গোটেই কথাবিলাকৰ লগত গ্ল'বেল ৱাৰ্মিংটো সাঙুৰ খাই আছে। এইবাৰ ধৰক বাৰিষা দেৰিকৈ হৈছে, বাৰিষা দেৰিকৈ হোৱা মানে খেতি বাতিৰ বিপৰ্যয় হোৱাৰ পৰা আৰম্ভ কৰি বহু কথা, মানুহৰ বেমাৰ আজাৰৰ পৰা, মানুহৰ সম্পূৰ্ণ যিটো জৈৱিক মানুহৰ এটা গঠন, সেই গঠনটোৱে সলনি হৈ যায়। এই গোটেই কথাবিলাকৰ ক্ষেত্ৰত মই ভাবোঁ যে সজাগতাৰ প্ৰয়োজন আছে, মানুহে গম পাব লাগে। আৰু সেই ক্ষেত্ৰত চাইক্লিংটো এটা ভাল কথা হ'ব পাৰে, মানুহে অদৰকাৰীভাৱে যেতিয়া কৰিব লাগিবতো তেতিয়া গাড়ী এখন বা মটৰচাইকেল এখন চলাবই লাগিব মানুহজনে, কিন্তু যিখিনি কাম চাইকেলখন চলাই সম্ভৱ হ'ব পাৰে সেইখিনি তেওঁ চাইকেল চলাব লাগে। সাংবাদিকৰ সামাজিক সুৰক্ষা বিষয়ক কেন্দ্ৰ কৰি ইতিপূৰ্বে বিভিন্ন সময়ত চাইকেল চালনা কৰি থকা স্নেহাংকৰে জনায় যে এনে বিস্তৃত কাৰ্যসূচী ভৱিষ্যতেও অব্যাহত ৰখাৰ প্ৰয়াস আছে। আৰু সাংবাদিকৰ সামাজিক সুৰক্ষা বিষয়টোত যি মই ইমান দিনে যে মাত মাতি আছোঁ, তাত মই প্ৰতিবাদ কৰিবলৈ বা দাবী কৰিবলগীয়া একো নাই, কিন্তু মই কৈছোঁ যে সজাগতাটো, আজি সাংবাদিকসকলে তেওঁলোকৰ নিজৰ অধিকাৰখিনি সম্পৰ্কে জানিব লাগে। কিছু পৰামৰ্শাৱলী আছে, যেতিয়া ৱেষ্ট বৰ্ডৰ গঠন হৈছিলে সেই কথাবিলাকৰ কথা মানুহে গম পাওক, এইবিলাকেই উদ্দেশ্য। মানুহৰ লগত কথা পাতিছোঁ ঠায়ে ঠায়ে সাংবাদিকসকলৰ, মই নিজে যিহেতু সাংবাদিক আছিলোঁ এটা সময়, আৰু মই বিশ্বাস কৰোঁ ৱান্স এ জাৰ্ণেলিষ্ট ইজ অলৱেজ এ জাৰ্ণেলিষ্ট। আমি সাংবাদিকতা বৃত্তিত যিখিনি মানুহ জড়িত, তেওঁলোকে এই কামটো কৰাৰ পিছত আৰু বেলেগ কাম কৰিলেও এই মোহটো এৰিব নোৱাৰোঁ। আমি কিয় কামটো কৰোঁ সেইটো বহুতে নিজে গম পাব এই ফিল্ডত থকা মানুহখিনি। টকা পইচা বা মান সন্মান এইবিলাকতকৈ আৰু বহু কথা থাকে যিখিনিক আমি এৰিব নোৱাৰোঁ। মানুহৰ লগত সম্পৰ্কিত হৈ থাকি মানুহৰ কাম কৰা হয়, এই কামখিনি হৈ থাকক, মানুহখিনি সুস্থভাৱে কৰক, আৰু সাংবাদিকসকলৰ যিখিনি জীৱনৰ নিৰাপত্তা, আৰ্থিক নিৰাপত্তা, সামাজিক নিৰাপত্তা সেইখিনি সুনিশ্চিত হ'ব লাগে। এই ক্ষেত্ৰত আজি মই চাইকেল চলাই কিবা এটা কৈছোঁ, কিবা যদি ক'ৰবাত কোনোবা এটা কথাত কোনোবা এজন মানুহ সামান্যভাৱেও উপকৃত হয়, মই এই যাত্ৰা সাৰ্থক হোৱা যেন লাগিব। জামগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, নিউজ নেক্সট।